জুৱেলাৰীখিনি কেনেকৈ বনাইছে অকণমান ক'ব নেকি আপুনি যিহেতু ক'লে মাটিৰ বুলি ঘূৰি ঘূৰি আহি পাই গ'লো বহাগী মেলা ক'ত পাবা এয়া ন বাবা টেঙাল মেলা ঘূৰি আহি যোৰহাট বহাগী মেলা পাই গ'লো ফিল্ডত অঁ বাৰু এই দুটা ইমান ভিৰ আছে সেইফালে দূৰত 31 মাৰ্চৰ পৰা আছে 13 এপ্ৰিললৈকে per person just आइए सीधा বিচাৰ কিতাপখন পাওঁ নাই পৃথিৱী মৰম বিচাৰ পৃথিৱী প্ৰাঞ্জলে মই আগতে কি একদম কমিক্স বুকছ মই পুৰা কমিক্স সি নিদিয়ে সি লৈ আহে কমিক্সবোৰ আমাক পঢ়িব নিদিয়ে আইচক্ৰীম এটা খাব হৈছে কিন্তু এতিয়া প্ৰাইচবোৰ কেনেকৈ কৈছে প্ৰাইচবোৰ আপোনাৰ আমাৰ যিবোৰ গহনাখিনি আপোনাৰ 700ৰ পৰা আছে গহনাবোৰ 700 700ৰ পৰা আছে ষ্টাৰ্টিং প্ৰাইচ আৰু আপোনাৰ মানে সেট হিচাপে 700 কিন্তু এইবোৰ কম এইবোৰ 100 ৰুপিজৰ পৰা আছে এইবোৰ 100 ৰুপিজৰ পৰা তাৰপিছত কাইয়ে হাই এটা মাটিৰে বনাইছে ন ইমান ধুনীয়া লাগিছে দেখিছে নাই এই গোটেইখিনি মাটিৰ আৰু এই স্পেচিয়েলি এই গহনাখিনি মাটিৰ মাটিৰ বনাইছে বুলি সেইটো কাৰণে চাইছোঁ দেই কাই এক ছেকেণ্ড হা এইখিনি গোটেইখিনি মাটিৰে মানে বনোৱা ইমান ধুনীয়া লাগিছে আমাৰ চব ছিজনৰ বেলেগ বেলেগ আপোনাৰ যেতিয়া শৰৎ আহে যেতিয়া আপোনাৰ শেৱালি ফুলে পূজা বতৰ আহে তেতিয়া চব আপোনাৰ এনেকুৱা শেৱালি ফুল দেৱী লিখা ছেট এতিয়া আমাৰ বহুতখিনি ষ্টক নাই আচ্ছা আচ্ছা আমি সেইকাৰণে ধৰক সেইখিনি ডিছপ্লে মানে আনিব পৰা নাই এতিয়া যিহেতু বিহুৰ লগত ৰিলেটেড চব এনেকুৱা জাপি এইবোৰ আমাৰ ট্ৰেডিশ্যনেল ডিজাইন কপৌ ফুল চব এতিয়া আচ্ছা সেইবোৰ ডিজাইন এইবোৰ হেৰি কৰি দিছে ন বিহু ৰিলেটেড আৰু নিজে অগা হয়নে বহুতেই ধুনীয়া হেৰিৰ ন বাঁহৰ ন চব বাঁহৰ ইমান ভাল লাগিছে হেণ্ডমেড ন ভাল লাগিছে বহুত কিবা কিবি আছিলে বাট মই এইটোৱে লৈ লৈছোঁ আৰু হা গাহৰি আৰু আপং খাবা নেকি বিচাৰি বিচাৰি পাই গৈছে একদম নিজৰ বস্তু এয়া অ'কে নাখালেও বহি দিছোঁ আৰু কেনেকুৱা বাবা ভাল নাই পিছ খাই চাব ঘৰৰ দোকান হ'লে বস্তি বনাইছে যদি পেন গিলা নেকি sudah jauh betul Nemo ini kan? Nemo pura gahoy mangkho Korea Gimana pula es krim?
মই দিছোঁ মোক লোৱা নাই আইচক্ৰীম খালে লাষ্টত এটা নাপায় বল 100 rupees. 100 Ako 100. Kira 100 rupees ice cream. জুৱেলাৰীখিনি কেনেকৈ বনাইছে অকণমান ক'ব নেকি আপুনি যিহেতু ক'লে মাটিৰ বুলি হয় মানে সেইখিনি আপোনাৰ প্ৰথমতে মাটি আমি যিটো কেঁচা মাটি আমি নিজেই সেইকাৰণে গহনাৰ কাৰণে বনাই লওঁ আৰু বনোৱাৰ পিছত আপোনাৰ সেইখিনি প্ৰথমতে ৰিফাইন কৰিব লাগে মাটিটো আমি ভালকৈ গহনাৰ কাৰণে প্ৰস্তুত কৰি লৈ তাৰপিছত যেনেকৈ আটা মৰা দি মঠি ল'ব লাগে মঠি লৈ আমি তাৰপিছত আপোনাৰ বিভিন্ন শ্বেপ দিওঁ এইবোৰ যিবোৰ পেণ্ডেণ্ট থাকে সেইবোৰৰ কাৰণে বেলেগ এনেকুৱা ধৰক মানে শ্বেপ দিয়ে এইবোৰৰ কাৰণে তেনেকুৱা চাই যিটো ছেট আৰু যেনেকুৱা হয় সেইবোৰ শ্বেপ দি পেলাই আপোনাৰ তাৰ ওপৰত সেইখিনি আকৌ ৰ'দত শুকুৱাব লাগে শুকুৱাই তাৰপিছত পুৰিব লাগে পুৰি পেলাই আকৌ অকণমান ৰ'দত শুকুৱাই তাৰপিছত আমি কালাৰ কৰিছে ন তাৰপিছত ফিনিচিং গোটেই প্ৰচেছখিনি কিমান লাগিছে সময়খিনি গোটেই প্ৰচেছটো আমাৰ সময় লাগে মানে যিহেতু বৰষুণৰ মাটিৰ তাতে বৰষুণ বতৰৰ ওপৰতো বহুতখিনি নিৰ্ভৰ কৰে সেইটো কাৰণে আপোনাৰ প্ৰচেছটো প্ৰায় দীঘলীয়াই আৰু বহুত যথেষ্টখিনি কষ্ট হয় পিন্ধিলে মেলিলে এনেই কালাৰখিনি ওলাই যাব নাই একো কালাৰ নহয় আমাৰ আপোনাৰ 6 years কমপ্লিট হয় 7 years ৰানিং সেইটো কাৰণে আপোনাৰ আজিলৈকে কাষ্টমাৰে কালাৰ ফালৰ পৰা কোনো হেৰি নাই কিন্তু কেতিয়াবা নিজে পেলালে ভাগে আৰু সেইটোতো মই ধৰক ক'ৰ পৰা আহিছে আমাৰ ইয়াতে যোৰহাট পুলিবৰ ডিটেইলছ তাতে পুলিবৰ ন আচ্ছা এইফালে ন